সকলোৰে জয়ৰপন বহুতেই বিলাব ধন আকৌ ঘোষণা ভুলাব মন আহিব নেতা বহিব নেতা শুহিব দুখীয়াৰ তেনেকৈয়ে চলি রাম রাজ্য সিধানহ কার এনেক চলিব রাজ্য নহয় আৰু কার আমি বড় নেতা কেঁকুড়া ৰাইজেই বজাব তালি আমিবোৰ ৰজলা নেতা কেঁকুৰা ৰাইজে বজাব তালি ভাষণৰ ভাৰ পাছতহে খুলিব খুলিলেই ওলাব বালি ও নেতা ধনী হব ডিঙিত মণি হব ৰাইজক দেখাব পিঠি টেবুলৰ তলেৰে মাননি মাগিব নমস্কাৰ বন্ধু বান্ধৱীসকল কালি ৰাতিৰ পৰা গাটো একদম বহুত বেয়া চকুটোত যে কষ্ট পাইছিলোঁ বুলি কৈছিলো বহুত বেয়া আৰু সেই শুই থকা শুই থাকোতে শুই থাকোতে মানে এনেকুৱা এটা ভিডিঅ' পালোঁ আৰু সেয়েহে ভাবিলো আপোনালোকলৈ আগবঢ়াওঁ আৰু আপোনালোকে শুনক সঁচাকে দেই মানে ভাবিবলৈ গ'লে একদম কিবা লাগে যিসকলে মিডিয়াত এক্টিভ আছে তেওঁলোকে গম পাইছে যে জুবিন গাৰ্গ ডাঙৰীয়াক

জুবিনাক আদৰি লব সেয়া সৰ্ববিধ কিন্তু এইবিলাক কথাৰ পৰা জুবিন দাই কিছু শিক্ষা লোৱাটো প্ৰয়োজন মই এজন জুবিন গাৰ্গৰ সাধাৰণ অনুৰাগী হিচাপে তেওঁলোক এটাই অনুৰোধ দিনত

যদি মই আপোনালোকক কবলৈ যাওঁ মই ভাবো যে প্ৰত্যেকটো বিষয়ৰ প্ৰত্যেকটো মুহূৰ্তত তেওঁৰ চিন্তাধাৰা বা তেওঁৰ মগজুটো সুস্থ হৈ নাথাকিবও পাৰে গতিকে তেওঁ বিতৰ্ক হোৱাতকৈ সেই বিষয়টোৰ পৰা অকমান আঘাত তেওঁৰ বাবে ভাল অসমীয়া দেখাৰ কথা আছে যে কথাত কটা যায় একদম সঁচা কথা

আহিছে পুলিছে তেওঁক ফাইন কাটিছে তেওঁ জেল হবও পাৰে তেওঁ গাড়ীখন ৰাখিও থব পাৰে কথা বেয়া নাপাব প্ৰত্য়েকজন সাংবাদিকে অনুৰোধ জনাইছো ৰাজীৱ দি অসমৰ চোনে গাড়ী লৈ ঘুৰে তেতিয়াতো ৰাজীৱ শদিয়া ডাঙৰীয়াক বিচৰা নাছিল

এতিয়া আপোনালোকেই ভাবি চাওক কথাখিনি হয়নে নহয় গতিকে হোৱাটো হৈ গ'ল বাকী থকা দিনকেইটা তেওঁলোকৰ পৰিয়ালটো যাতে ভালে কুশলে থাকে আগবাঢ়ি যাব পাৰে কণমানিটোৰ লগত লৈ পেলাই কাৰণ কণমানিটো এতিয়া পঢ়া শুনা সময় হয়নে সেইখিনিকে তেওঁলোকক যাতে ভালকৈ আমাৰ যোনসকলে এতিয়া তাত দায়িত্ব লৈ আছে তেওঁলোকে যাতে ভালকৈ মানে সেইখিনি চকু ৰাখি দিব পাৰে আৰু পটককৈ যাতে এৰি নিদিয়ক সেইটোৱে বাৰে বাৰে অনুৰোধ কৰিছোঁ আৰু এইখিনিতে এটা কথা কৈছোঁ তেওঁলোকৰ পৰিয়ালত মই এমাত্ৰ আকৌ এটা ভিডিঅ' পালোঁ তেওঁলোকৰ পৰিয়ালত যোনসকলে গৈ পেলাই সহায় সাৰথী কৰিছে কিছুমান মধ্যস্থকাৰী থাকে যে আৰু তেওঁলোকে বোলে এতিয়া পইচাখিনি আত্মহাত কৰিছে কিন্তু বহুত বেয়া কথা কৰিছে এইটো হয়নে নহয় বাৰু পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক মই সবিশেষখিনি জনাম মই ভালকৈ জানি শুনি লওঁ কিন্তু যদিহে এই কামটো কৰিছে বহুত মানে একদম বহুত বেয়া কাম কৰিছে দেই যোনসকল মানে মধ্যস্থকাৰী যোনসকলে মাজত থাকি পেলাই এই পইচা পাতি লেনদেনৰ কামবিলাক কৰিছে তেওঁলোকে কিন্তু যদিহে নিজেই আত্মসাত কৰিছে বহুত বেয়া কাম কৰিছে গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল এতিয়া আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ আহি আছোঁ বাৰু অকণমান দেৰিকৈ